হাই ফ্ৰেণ্ডছ, মই গীতিকা গীতিকা চাইকিয়া চেনেললৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আপোনালোকলৈ লৈ আহিছোঁ আৰু এটা নতুন ভিডিঅ'। আশা কৰোঁ ভিডিঅ'টো চাই ভাল পাব, আৰু যদিহে ভাল পায় লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব। কাষত থকা বেল আইকনটো দবাই থ'ব যাতে মই দিয়া ভিডিঅ'বিলাকৰ ন'টিফিকেশ্যন আপোনালোকে পোনপ্ৰথমে পাব পাৰে। আহক এতিয়া ভিডিঅ'টোলৈ যাওঁ। আজি ৰাতি সাজত বনাইছোঁ কলডিল ভাজি, এয়া দাইল, আৰু এয়া পুঠি মাছ ফ্ৰাই আৰু কাচকল ফ্ৰাই কৰিছোঁ। এয়া আৰু বনাইছোঁ পটলৰ তৰকাৰী বাদাম দি, আৰু বনাইছোঁ মাছৰ পেটু দি ভাত ভাজি। এয়া ভাত পানী খাই বৈ মা, মই, ছোৱালী আহিছোঁ ৰাস চাবলৈ। এয়া কমকে শুনিবও পাৰে দেই। ৰাস চাই আহি পাই গ'লোহি ঘৰ। শুনিছেই চাগে মাইকৰ মাত, আমাৰ ঘৰৰ কাষতেই যে। আমি এতিয়া 12 বাজিবলৈ হ'ল, ৰাস চাই আহিলোঁ। শুনিছে চাগে মাইকৰ মাত, আমাৰ নিচেই ওচৰতে হয় ৰাস। আৰু শুনিছেই, আমি এতিয়া বিচনাৰ পৰা শুনি থাকোঁ আৰু। কাইলৈ যিহেতু ৰাতিপুৱাই যাব লাগিব, সেইকাৰণে ৰাসখন সম্পূৰ্ণ চালোঁ, সম্পূৰ্ণকৈ অলপমান চালোঁ, আৰু লগ পাই আছোঁ কাইলৈ। এতিয়ালৈকে বাই বাই। আমাৰ ছোৱালীৰ মুড দেখিছেনে, মুখ চুখ ফুলি আছে, আহিবলৈ মন নাই আইতা ঘৰৰ পৰা, নাহেই। দেখিছেনে ৰাস্তাত ৰাস হৈ ৰাস পাতি আছে, আমিতো ৰাস চাই আহিলোঁৱেই। কালি অকণমান দৃশ্য ভিডিঅ' কৰি আনিছোঁ, এইটো ভিডিঅ'তে দিছোঁ, আপোনালোকে দেখিছেই। আমি চাই মঙলবাৰে ৰাস চাই বুধবাৰে এয়া গুৱাহাটীলৈ আহি আছোঁ। পাম আৰু, বেছি সময় নাই, আমি পাবলৈ আৰু আধা ঘণ্টামান সময় আছে আমাৰ ৰুম পাবলৈ। এয়া দেখিছেনে ইমান ধুনীয়াকৈ সজাইছে, দাঁতকেইটা উলিয়াই দিছোঁ, কৈ দিয়া উলিয়াই দিছোঁ, মই আটা ঘৰৰ পৰা আহিলোঁ, ফুপুকৈ কৈ দিয়া, মই আটা ঘৰৰ পৰা ফুপুকৈ আহিলোঁ, ফুপুকৈ আহিলোঁ, বাই বাই দিছে, বাই। হাই ফ্ৰেণ্ডছ, আশা কৰোঁ আপোনালোক সকলোৰে ভাল আৰু আমাৰো ভাল। যোৰহাটৰ পৰা আহি তেনেকৈ ভিডিঅ' কৰা নহ'লেই, আহি পেলাই জানেই মানুহ নথকা ঘৰৰ অৱস্থা কি হৈ থাকে, চাফ চিকুণ কৰা সেইবোৰ কৰোঁতেই গ'ল, ভিডিঅ' কৰা আৰু নহ'ল। সেইকাৰণে আমি বুধবাৰে আহি পালোঁ, আজি হ'ল শনিবাৰ। ভাবিছোঁ আজি ভিডিঅ'টো ইয়াতে সামৰোঁ, কাৰণ ৰাসো চালোঁ অলপমান, তাৰপিছত ৰাস চাই ৰাতিটো থাকি পিছদিনাখনতো গুচিয়ে আহিছোঁ গুৱাহাটীলৈ। তো সেইকাৰণেও আৰু ভাগৰো যথেষ্ট লাগিছে, এইবাৰ পূৰা ঘূৰা গৈছে আমাৰ অ'ত এদিন ত'ত এদিনকৈ। সেইকাৰণেও ভিডিঅ'টো মানে আহি পালে কৰিবলৈ নহ'ল মোৰ, গুৱাহাটীত আহি পালে ভিডিঅ'টো। সেইকাৰণে আজিৰ ভিডিঅ'টো মানে ইয়াতে সামৰণি মাৰিছোঁ, আৰু এটা নতুন ভিডিঅ'ৰ সৈতে অতি সোনকালে লগ পাই আছোঁ আপোনালোকক সকলোকে। আৰু এইবাৰ যোৰহাট আমি য'ত থাকোঁ, আমাৰ ঘৰ য'ত, তাৰ আমাৰ ঘৰৰ কাষতে এখন ৰাস হয়, সেই ৰাসৰ অলপ অলপ দৃশ্য মই
যিমানখিনি লাগে মই ৰাগ চাইছোঁ, মানে অলপ অলপ দৃশ্য মই আনিছোঁ, তাকেই মই ইয়াত এড কৰি দিম। আপোনালোকে চাব আমাৰ ফালে ৰাগ কেনেকুৱা হয়, আৰু যদিহে ভাল লাগে কমেণ্ট কৰি জনাব আমাৰ ৰাগখন চাই কেনেকুৱা লাগিলে। ৰাগখন বুলি নকওঁ, অলপমানহে আছে। আৰু আকৌ লগ পাই আছোঁ এটা নতুন ভিডিঅ'ৰ সৈতে, তেতিয়ালৈকে বাই বাই, টেক কেয়াৰ।